Hello friends, welcome to another video of my YouTube channel Beyond Kaldia, Kaldia Ripare. As we video to Arambokuriso, Kaldian Dir, Dolongkon or Propora, Aru Bortoman, Moralize at a Huru Rideot, Aru Erite to Hise, Putan, Sandrobs and Karale. Bortoman Moy Okoleo Lysu, Aru Agot Nolbari for Amor Bondrezon or Molokot Logovo. যদিও বা সান্তুপ জাংঘাৰ বা ভূটানলৈ বুলি ওলাইছোঁ আমি ভূটানত সোমাব পাৰ্মিশ্যন পালেহে ভূটানত সোমাব পাৰিম আৰু যদিহে আমি সঁচাকৈ ভূটানত সোমাব পাৰোঁগৈ তেতিয়াহ'লে মোৰ এই চেনেলটোৰ এইটো ফাৰ্ষ্ট ইণ্টাৰনেশ্যনেল ৰাইড হিচাপে পৰিগণিত একচুৱেলি সান্তুপ জাংঘাৰ বেলেগ বেলেগ ৰাস্তাৰে যাব পাৰি মূল ৰাস্তাটো ৰঙিয়া হয় তামোলপুৰ হয় কুমাৰীকেটা হয় ভূটানলৈকে যাব পাৰি ভূটান মানে সান্তুপ জাংঘাৰলৈ কিন্তু আমি যিহেতু নলবাৰী পশ্চিমে আছোঁ গতিকে আমি নলবাৰী হৈ নলবাৰী গণেশ মন্দিৰ হৈ ভিতৰে ভিতৰে ৰাস্তাইদি তামোলপুৰ ওলাম আৰু তামোলপুৰৰ পৰা কুমাৰীকেটা হৈ ভূটানলৈকে যাম একচুৱেলি নলবাৰীৰ পৰা ৰাস্তাটো মই ভালদৰে চিনি নাপাওঁ তথাপিও মোৰ বন্ধুজনে ৰাস্তাটো চিনি পায় গতিকে আমি একেলগে যাম আগচোন আগলৈকে ভিডিঅ'টো হেলমেট ভিউৰ পৰা চাওঁ আপোনালোকলৈকে এটা অনুৰোধ ভিডিঅ'টো অলপমানো ভাল লাগিলে আপোনালোকে লাইক বা শ্বেয়াৰ বা কমেণ্ট কৰিব লগতে মোৰ ইউটিউব চেনেল বিয়ণ্ড কালদিয়া ছাবস্ক্ৰাইব কৰিব আৰু লগতে ন'টিফিকেশ্যন বাটনটো অন কৰি পেলাই ৰাখিব তেতিয়াহ'লে নেক্সট ভিডিঅ'বিলাক আপোনালোকে আপলোড করার লগে নোটিফিকেশন পাই যাব আসুন হেলমেট জোর পড়া বাকিখিন আগলকে যাও আর ইয়ারপাড়ার জার্নি তো আরম্ভ করল জয় মা জগদ্ধাত্রী আমাৰ গাঁও ভালুকী ভালুকীৰ পৰা পাটাচাৰ কৃষি সংযোগী ৰাস্তাটোৰ কাম বৰ্তমান পূৰ্ণগতিত চলি আছে আৰু নিশ্চয় 15 দিন 1 মাহমানৰ ভিতৰত ৰাস্তাটোৰ কামো কমপ্লিট হৈ উঠিব তেতিয়াহ'লে গাঁৱৰ পৰা পাটাচাৰ কৃষি হাইৱেলৈকে ওলাই অহা ৰাস্তাটো যাতায়াত সুচল হৈ উঠিব এইখন হৈছে পাটাচা কৃষি শিৱ দুৰ্গা প্ৰাংগণৰ আৰু দুৰ্গা পূজাৰ কাৰণে ইয়াত চৰ্চৰকে আয়োজন চলি আৰু ঘৰৰ পৰা আহি পাটাচা কৃষি হাইৱেত উঠিলোঁ আৰু হাইৱেৰ পৰা এতিয়া নলবাৰী অভিমুখে গৈ আছোঁ আৰু নলবাৰী গণেশ মন্দিৰৰ পৰা বন্ধুজনৰ লগত লগালগি হ'ম আৰু তাৰ পৰা দুজনে একেলগে ট্ৰিপটো আগলৈকে ষ্টাৰ্ট কৰিম লাষ্ট মোৰ বন্ধু ৰঞ্জিত আৰু মই দুয়ো লগ হৈ পেলাই লাষ্ট বাইক ট্ৰিপ কৰিছিলোঁ গোৱালপাৰালৈকে গোৱালপাৰাৰ পৰা অহাৰ পিছত আৰু বাইক ট্ৰিপ পচিবল হোৱা নাছিল যিহেতু দুয়োজনে আমি চৰকাৰী চাকৰিয়াল আৰু বিভিন্ন কামত বিজি থাকিব লাগে অৱশ্যে গোৱালপাৰা ৰাইডৰ পিছত এটা চেৰাপুঞ্জীলৈকে আমি ফেমিলি ট্ৰিপ এটা কৰি আহিছিলোঁ আৰু গোৱালপাৰা ৰাইড আৰু চেৰাপুঞ্জী ট্ৰিপৰ ভিডিঅ'সমূহ অলৰেডি চেনেলটোত আপলোড কৰা হৈছে আপোনালোকে যদি আগতে ভিডিঅ'বোৰ চোৱা নাই তেতিয়াহ'লে এবাৰ
চেক কৰি চাব পাৰে, নিশ্চয় ভাল লাগিব। আৰু ইয়া হৈছে টিহুচকৰ বিখ্যাত শিৱ মন্দিৰটো, আৰু এইটো টিহু নদীটো, টিহু নদীৰ দলংখন পাৰ হৈ আহিলোঁ। আৰু আজি পৰমাৰ ৰবিবৰীয়া বজাৰ, গতিকে বজাৰত বহুত মানুহৰ ভিৰ। পৰমাৰ পৰা আগলৈকে 14 কিলোমিটাৰমান গ'লে নলবাৰী পাই যাম। হঠাতে বতৰটোৰ পৰিৱৰ্তন হৈছে, আকাশত মেঘ আহিবলৈ ধৰিছে, আৰু আমাৰ এক্সোৱেলি অলপতে দেৰি হৈছে। এতিয়া চাই লওঁ আগলৈকে কি হয় বতৰৰ অৱস্থা, যিহেতু বাইকত আহিছোঁ, বৰষুণ দিলে যথেষ্ট অসুবিধাৰ সন্মুখীন হ'ম। ফিলিং টাইম, ইয়াতে ভাৰত পেট্ৰলিয়ামৰ এটা তেল ডিপো আছে, আৰু ইয়াৰ পৰা অলপ পেট্ৰল লৈ লওঁ। যদিহে ভূটানত গৈ সোমাব পাৰোঁ, ভূটানত পৰা পিছত কম দামত তেল উঠাম। তেল ডিপোটোৰ পৰা তেল লৈ ল'লোঁ। এতিয়া বেছি তেল লোৱা নাই, 300 টকা তেল ল'লোঁ, কাৰণ একচুৱেলি ভূটানত তেলৰ দাম অলপ কম। যদিহে ভূটানত গৈ সোমাব তেতিয়াহ'লে ভূটানৰ পৰা আৰু তেল লৈ ল'ম, নিশ্চয় অলপ লাভ হ'ব ট্ৰিপটোত। আৰু বৰ্তমান নলবাৰী গণেশ মন্দিৰৰ পৰা ধমধমা পথত আমি সোমালোঁ, আৰু ইয়াৰ পৰাহে একচুৱেলি আমাৰ ট্ৰিপটো ষ্টাৰ্ট হ'ল। নলবাৰীৰ পৰা বন্ধুৰ ৰঞ্জিতৰ লগত লগালগি হৈছোঁ, আৰু এতিয়া ধমধমা পথেৰে আমি আগলৈ গৈ আছোঁ। একচুৱেলি লাষ্ট মমেণ্টত ৰঞ্জিতৰ বাইকখনৰ কিবা এটা প্ৰব্লেম দেখা দিয়াৰ কাৰণে বাইকখন নলবাৰীতে এৰি থৈ আহিল, আৰু এতিয়া মোৰ বাইকখনত দুজনে যাত্ৰা কৰি আছোঁ। নলবাৰীৰ পৰা ধমধমাৰ এই ৰাস্তাটোত মই আগতে মাত্ৰ এবাৰ দুবাৰমানহে জাৰ্ণি কৰিছোঁ, তাকো ধমধমালৈকে। আৰু ধমধমাৰ পৰা আগলৈকে ৰাস্তা মই ভালকৈ চিনি নাপাওঁ, বাৰু যিহেতু ৰঞ্জিত লগত আছে নিশ্চয় অসুবিধা নহ'ব, কাৰণ তেওঁ আগতে বহুত কেইবাৰ ভূটানলৈকে গৈছে এইটো ৰাস্তাৰে। আহকচোন ৰাস্তাটো আচলতে কি আছে আমি চাই লওঁ, বা আমি গৈ ভূটান পাওঁনে নাপাওঁ। আমাৰ পোৱাতে পাগলা দিয়া নদীটো আছে, আৰু কাষত পাগলা দিয়া মথাউৰি, আৰু সেইটো ফালেৰে কোহা ৰিজৰ্ট বুলি ৰিজৰ্টলৈকে যাব পাৰি। যোৱা 1 জানুৱাৰী দিনাখন আমি ইয়াতে আহিছিলোঁ। পৰিৱেশটো অতি ধুনীয়া কোহা ৰিজৰ্টত, পাগলা দিয়া নদীৰ একেবাৰে পাৰতে ৰিজৰ্টটো বনোৱা আছে।
বর্তমান আমি ভ্রমণ পালো আর ইয়াতে অল্প সময় রয়ে এক কাপ চাহ খাই লম। একচুয়ালি মোর রাতেপা ভালকে ব্রেকফাস্ট করা নহল, রাস্তাতে ব্রেকফাস্ট করিম বলে ভাবিছিল, তথাপিও দেরি হল এটা, তথাপিও চাহ আর কিনা একটা খাই লম, তারপর আর যাত্রা আরম্ভ করি। বর্তমান আমি ধমধমার পৰা তামোলপুৰৰ ৰাস্তাটোত আহি আছোঁ। ধমধমাৰ পৰা তামোলপুৰৰ ৰাস্তাটো মোৰ কাৰণে ফেমিলিয়াৰ নহয়, যদিও ৰঞ্জিত থকাৰ কাৰণে নিশ্চয় অসুবিধা নহ'ব। আৰু তামোলপুৰৰ পৰা উত্তৰে আমি কুমাৰীকাটা যাম, আৰু কুমাৰীকাটাৰ পৰা আগলৈকে ভূটান গৈ পাম। যোৱাটো বানপানীত এই দলংখন ভাঙি গৈছে, গতিকে অলপ ৰিক্স লৈ ৰাস্তা গাড়ীবিলাক পাৰ হৈ আছে। আচলতে মোৰ হস্পিটেলত কাম কৰা কলিকেইজনী এনে এজনীও ইয়াতে ওচৰে পাছৰে ঘৰ হয়। আৰু সন্মুখত এখন নতুন দলং, ঠাইখিনিৰ নাম গলবিল, আৰু গতিকে গলবিলৰ দলং বুলিয়ে ইয়াক জনা যায়। আজিৰ পৰা চাৰিদিনমান আগতে অসমৰ মুখ্যমন্ত্ৰী আহি পেলাই এই দলংখনৰ উদ্বোধন কৰিছিল, আৰু বৰ্তমান পৰিৱেশটো বহুত ধুনীয়া হৈ আছে যিহেতু নতুন দলং আৰু নতুনকৈ ৰং চং কৰা হৈছে। একচুৱেলি নতুন দলংখন এটা পাগলাদিয়াৰ সুঁতিত আছে, আৰু এইটো হ'ল পাগলাদিয়া নদী, আৰু এইখন মছৰুলি পাগলাদিয়াৰ পুৰণি দলং। আচলতে পাগলাদিয়া আগৰখিনি পাগলাদিয়াটো বানপানীত ভাঙি গৈ এটা নতুন সুঁতি হৈছে, কিন্তু বৰ্তমান মৰা সুঁতি হিচাপে আছে। ইয়াৰ পৰা আগলৈকে আৰু তামোলপুৰলৈকে মোটামুটি 5 কিলোমিটাৰ আছে। আমাৰ পৰা আমি তামোলপুৰ পালোঁ, আৰু তামোলপুৰেদি এতিয়া কুমাৰীকাটাৰ ফালে গৈ আছোঁ। মাছলি কুমাৰীকাটালৈকে ৰাস্তাটো ভালেই আৰু আহল বহল, আৰু ইয়াৰ পৰা কুমাৰীকাটা মোটামুটি 5-6 কিলোমিটাৰৰ ভিতৰত হ'ব, আৰু তাৰ পৰা আগলৈকে 10-12 কিলোমিটাৰমান হ'ব চাগে। একচুৱেলি ইয়াৰ পৰা কুমাৰীকাটালৈকে আৰু 10 কিলোমিটাৰ ৰাস্তা বাকী আছে। আজি মছৰ বুলি ৰবিবাৰ হোৱাৰ কাৰণে ৰাস্তাত ভিৰ অলপ কম, গাড়ী মটৰ আছে যদিও বহুত বেছিও নহয়, গতিকে প্ৰায় ফ্ৰী ৰাস্তাই পাইছোঁ।
বর্তমান সময় 12:25 হয়েছে। একচুয়ালি আমার অল্প আহতে দেরিয়ে হল, গতি ভুটান যদি সোমাব পড়ো তার আমি কি সময়লকে থাকি সুবিধা পাম নাজানো, কারণ সিহতর একটা নিয়ম আছে কিবা 4 বজালেকে না 5 বজালেকে ভুটানের ভিতর থাকি দিয়ে পারমিশন, নাইট স্টের পারমিশন ললে সেইটো বড় বেলেগ, গতি টাইম তো তাত গেটত গৈ পেলাই হে গম পাম বাৰু, পিছত মই এবার জনাই আছো। এখানে রাস্তা বাৰু নর্মেল রাস্তায়ে অকমান আর বহুত বিশেষ ওচরে পাজরে চাবলকে একো নাই, নর্মেল হাইওয়ে, একচুয়ালি ইন্টারন্যাশনাল হাইওয়ে। কিন্তু আমি কুমারীগাতা পাওয়ার পিছত কুমারীগাতার পৰা ভুটানৰ ফালে যোৱা রাস্তাটো অতি ধুনীয়া। কুমারীগাতাৰ পৰা আগত এটা রাস্তার মসলি বাওফালে নদী এটা আছে, আর লোকেলি মানে নদীটোর নাম অটঙা নদী, নদীটোর পারে পারে বহুখিনি রাস্তা গৈ থাকিব লাগে, আর এই ঠাইখানে অতিশয় ধুনিয়া। কারণ মোর মনত পড়ছে একচুয়ালি মই 18-19 বছরমান আগতে এবার কুমারীগাতাৰ পৰা ভুটানলৈকে গৈছিল, আর সিমান বছর আগর রাস্তাটোর কথা অলপ অলপ মোর বর্তমান মনত পড়ছে। যদিহে এতিয়ালৈকে বহুত কিবা চেঞ্জ হওয়া নাই তেনেহলে রাস্তাটো ধুনিয়াই হব লাগে। আর কুমারীগাতালৈকে 3 কিলোমিটার আছে, কাষত দেখা পোস্টৰ পৰা গম পাইছো বাৰু। আৰু আমি কুমারীগাতাৰ মূল চকটো পাই গলো, কুমারীগাতালৈকে আগতে মই একচুয়ালি কেইবাবাৰো আহিছো। এতে কুমারীগাতা ষ্টেট ডিস্পেন্সাৰীত মোৰ জুনিয়র এজন আছে ডক্টর, আজি রবিবার আর কুমারীগাতা সাপ্তাহিক বাজার বার কি জানি, গতি রাস্তার ফলে যথেষ্ট সংখ্যক মানুষের ভিড়, লগতে আজি পূজার বতর, যেহেতু পূজার বাজারের কারণেও মানুষ ওলাইছে সাগে। কুমারীগাতাৰ চকৰ পৰা ওলাই বৰ্তমান ভূটানৰ শান্তি ডাঙৰ ৰাস্তাত আহি আছোঁ। ৰাস্তাটো দুয়োকাষে অসংখ্য ডাঙৰ ডাঙৰ চেগুন গছ আছে, গতিকে ৰাস্তাত এইখিনি ঠাই ৰাস্তাটো বহুত ধুনীয়া পৰিৱেশটো। আৰু ভিডিঅ'ত মই অলপ আগতে কোৱা নদীটো এইটোৱে, বৰ্তমান পানী একেবাৰে নাই, একচুৱেলি নদীটোত পানী প্ৰায় নাথাকে, ওপৰত পাহাৰত বৰষুণ হ'লেহে হঠাতে ইয়াতে বহুখিনি পানী আহি যায়। কাৰণ আগতে এবাৰ মই কুমাৰীগাতাত আহোঁতে বাৰিষাৰ দিনত নদীটোত বহুত পানী আহিছিল, এবাৰ যেহেতু ভূটানৰ পৰা নদীটো আহিছে গতিকে ইয়াতে শিল বালি বহুত আহে নদীটোত, গতিকে দূৰৈত শিল বালি কালেকশ্যন চলি আছে নদীৰ মাজৰ পৰা। ঠাইখিনি বহুত ধুনীয়া, আগত ভূটানৰ পাহাৰবিলাক লাহে লাহে দেখা গৈছে, পাহাৰবিলাক অলপ অস্পষ্টকৈ দেখা গৈছে, মেঘৰ কাৰণে হওক বা কুঁৱলীৰ কাৰণে পাহাৰবিলাক স্পষ্ট হোৱা নাই,
আৰু আহি আহি আমি ভূটানৰ নিচেই ওচৰ পাইছোঁ। আৰু প্ৰবাবলি 2-3 কিলোমিটাৰ আগত আমি ভূটানত সোমোৱা গেটটো পাই যাম। আৰু পাহাৰবিলাক ধুনীয়াকৈ দেখা গৈছে, পুৰা বৰ্তমান পুৰা গছ গছনিৰে ভৰি আছে, বহুত ধুনীয়া। আৰু একশ্যন কেমেৰাৰ ক্লিপত ভালকৈ পাহাৰবিলাক দেখা পোৱা গৈছেনে জানে বা ধৰিব পৰা নাই। লাহে লাহে ৰাস্তাটো আপৰ ফালে গৈ আছে। ইয়াতে এটা সৰু আৰ্মি কেম্প ওচৰলৈ বোলে আগত দেখা মটঙা নদীটো, আৰু ইয়াৰ পৰা ভূটান নিচেই ওচৰতে। বৰ্তমান নদীটোত পানী একেবাৰেই কম, ফিল্ডবাৰীৰে ভৰ্তি হৈ আছে। এই ঠাইখিনিৰ নাম হৈছে দৰঙা, আৰু ইয়াতে এখন বিখ্যাত মেলা হয়, দৰঙা মেলা বুলি বছৰে বছৰে মেলাখন হয়। আৰু ভূটান আৰু ইণ্ডিয়াৰ জইণ্ট ভেঞ্চাৰত এই মেলাখন হয়। আৰু ইয়াতে এখন ধুনীয়া সৰু টি গাৰ্ডেনো দেখা পাইছোঁ। নামটো বাৰু চাহ বাগিচাখনৰ মই এতিয়ালৈকে ধৰিব পৰা দেখা নাই ক'তো। এখানে মেনকা টি ইষ্টেট। অসম আৰু ভূটানৰ বৰ্ডাৰত এখন বহুত ধুনীয়া চাহ বাগিচা, আৰু দূৰলৈকে যিমান দূৰলৈকে দেখা যায় গোটেই চাহ বাগিচাই। বৰ্তমান দৰঙা মেলা চকটোৰ পৰা আগুৱাই জাষ্ট ভূটান বৰ্ডাৰৰ ফালে গৈ আছোঁ। একচুৱেলি এইটো ৰাস্তাৰ পৰা অলপ আগত গৈ পেলাই ভূটানত এণ্ট্ৰি গেটটো আছে, আৰু আগত দেখা পোৱা এইটো যদি এইটোৱে গেট। আৰু এই ভাৰত ভূটান সীমান্তৰ এণ্ট্ৰি গেট।